নমস্কাৰ বন্ধুসকল, মোৰ নাম সঞ্জয় আৰু মই আপোনাক সকলোকে স্বাগতম জনাইছোঁ ইয়াৰ হেল্পাৰ ডিফেন্স। ত' বন্ধুসকল, বহুতে এতিয়াও মোক মেছেজ কৰিছে যে আপোনালোকে অৱশেষত, অৰ্থাৎ আপোনালোকে যোনটো নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল আছে, যোনটো ইশান উদয় স্কলাৰশ্বিপ আছে, তাত আপোনালোকে অৱশেষত সকলোখিনি কৰাৰ পিছত স্কুল বা কলেজত আপোনালোকে, ক্ষমা কৰিব, স্কুল নহয়, কলেজত আপোনালোকে কোনখিনি ডকুমেণ্টছ জমা দিব লাগিব। ত' এই আপোনালোকৰ যোনটো প্ৰশ্ন, কলেজত কি কি জমা দিব লাগিব, এইটো বহুতৰ মনত এতিয়াও এইটো প্ৰশ্ন আছে। মই আগৰ কিতাপ ভিডিঅ'টো বা মই নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ এটা গোটেইখিনি ভিডিঅ' মানে নাই কমেও চেনেলটোত মই 10টা ওপৰ ভিডিঅ' নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত ওপৰত দি থোৱা আছে। আৰু তাৰ সেই ভিডিঅ'কেইটাত মই ইতিমধ্যে কৈছোঁ আপোনালোকে প্ৰচেছটো কেনেকুৱা হয়, আপোনালোকে কেনেকৈ ৰিনুৱেল কৰিব লাগে, কেনেকৈ ফ্ৰেছাৰ্ছসকলে এপ্লাই কৰে, বা কলেজত আপোনালোকে কি কি ডকুমেণ্টছ জমা দিব লাগে, বা সেইখিনি মই অলৰেডি বহুতকেইটা ভিডিঅ'ত মই থুলমূলকৈ কৈ থোৱা আছে। কিন্তু তথাপিও বহুতে এই প্ৰশ্নটো যেতিয়া সুধি আছে যে কলেজত আপোনালোকে কি জমা দিব, কি মানে কলেজত কোনকেইখন ডকুমেণ্টছ জমা দিব লাগিব একদম লাষ্টত, সেইটোৰ ওপৰত এটা ভিডিঅ' বনাই দিয়ক। সেইকাৰণে মই এই ভিডিঅ'টো আপোনালোকক আগবঢ়াইছোঁ যে আপোনালোকে কলেজত সকলোখিনি কৰি হোৱাৰ পিছত আপোনালোকে কলেজত কি কি ডকুমেণ্টছ জমা দিব আৰু কলেজ ভেৰিফিকেশ্যনটো কেনেকৈ হয়, তাৰ ওপৰত এটা ভিডিঅ' আপোনালোকে বিচৰাৰ কাৰণে এই ভিডিঅ'টো আপোনালোকক আগবঢ়াইছোঁ। ত' আগে আমি প্ৰথমে নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। বন্ধুসকল, যেতিয়া আপোনালোকে চাওক নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ আণ্ডাৰ যোনটো ইশান উদয় স্কলাৰশ্বিপে হওক বা আপোনালোকে মাইনৰিটি স্কলাৰশ্বিপে হওক বা যোনটো OBC হয়, যোনটো স্কলাৰশ্বিপে নহওক কিয়, আপোনালোকে যেতিয়া সকলোখিনি কাম কৰি ল'ব, ধৰক আপোনালোকে অনলাইন এপ্লাই সকলোখিনি কৰি ল'লে, তাৰপিছত আপুনি এই ডকুমেণ্টছখিনি কলেজত জমা দিব লাগে। আপুনি কলেজলৈ দুবাৰ যাবলগীয়া হ'ব পাৰে। চাওক, পোনপ্ৰথমে আপুনি যাব লাগিব যোনটো আপোনাৰ এইটো কি কয় চাইনটো ল'ব কাৰণে যাবলগীয়া হ'ব, যোনখন বনিফাইডখন আছে আৰু যোনখন জইন ইনকাম ভেৰিফিকেশ্যন চাৰ্টিফিকেট থাকে, এই দুইখনত আপোনালোকে চাইনটো ল'ব কাৰণে পোনপ্ৰথমে আপুনি কলেজত এবাৰ যাবলগীয়া হ'ব পাৰে। ত' পোনপ্ৰথমে আপুনি যেতিয়া কলেজত যাব, সেই দুইখন ডকুমেণ্ট, জইন ইনকাম ভেৰিফিকেশ্যন চাৰ্টিফিকেট আৰু আপোনালোকৰ যোনখন বনিফাইড চাৰ্টিফিকেট ফৰ ষ্টুডেণ্ট থাকে, এই দুইখনত আপোনালোকে চাইনটো ল'ব কাৰণে কলেজত যাবলগীয়া হ'ব। ত' এই দুইখন আপোনালোকে পোনপ্ৰথমে ক'ত পাব, তাৰ ওপৰত মই এটা ভিডিঅ' বনাই দিছোঁ, আপোনালোকে সেই ভিডিঅ'টো চালে গম পাই যাব। আপোনালোকে যেতিয়া নিজৰ NSP একাউণ্টত লগইন কৰিব, লগইন কৰোঁতে সেই যেতিয়া ডকুমেণ্টছ আপলোডৰ যোনটো ছেকশ্যন থাকে, সেই ছেকশ্যনটোত আপোনালোকে ডকুমেণ্টছ আপলোড কৰা থাকিব জইনিং কাম ভেৰিফিকেশ্যন চাৰ্টিফিকেট আৰু আপোনালোকৰ বনিফাইড চাৰ্টিফিকেট ফৰ ষ্টুডেণ্ট বুলি দুখন ডকুমেণ্টছ আপোনালোকৰ আপলোড কৰিব দিব। সেই দুইখন ডকুমেণ্টছৰ আপলোডৰ কাষতে থাকিব আপোনালোকৰ ডাউনলোড বুলি অপশ্যন, আপোনালোকে তাৰপৰা আপোনালোকে এই দুইখন চাৰ্টিফিকেট ডাউনলোড কৰিব লাগিব। ত' বহুতে সুধি আছে এই প্ৰশ্নটো, কিন্তু মই তাৰ পৰা এটা ভিডিঅ' দিছোঁ কাৰণে মই তেখেতসকলক ভালদৰে মই কৈ দিয়া নাই, কাৰণ এটা ভিডিঅ' মই অলৰেডি দিছোঁ, আপোনালোকে ভিডিঅ'টো চালেই তাত গম পাই যাব দুখন ডকুমেণ্টছ আপুনি ক'ৰ পৰা ডাউনলোড দিব লাগিব। ত' এই দুইখন ডকুমেণ্টছ আপোনালোকে পোনপ্ৰথমে যিকোনো নেট কেফে বা যিকোনো আপোনালোকৰ অনলাইন দোকানৰ পৰা আপুনি জেৰক্স প্ৰিণ্ট কৰি উলিয়াই ল'ব লাগিব। ত' প্ৰিণ্ট কৰি উলিয়াই আপুনি পোনপ্ৰথমবাৰ কলেজ যাব লাগিব এই দুইখন ডকুমেণ্টছত চাইন ল'ব কাৰণে, কাৰণ যেতিয়া আপুনি অনলাইন আবেদন কৰিব, অনলাইন আবেদন কৰাৰ সময়ত এই দুইখন ডকুমেণ্টছ আপলোড দিব লাগিব। ত' এই দুইখন ডকুমেণ্টছ আপুনি আপলোড দিবৰ কাৰণে এবাৰ কলেজ যাব লাগিব মানে চাইন ল'বৰ কাৰণে। তাৰ পিছৰবাৰ আপুনি একেবাৰে শেষত আপুনি গোটেইখিনি অনলাইন আবেদন কৰা হৈ গ'ল, আপুনি সকলোখিনি জমা দিলে, আপোনাৰ একদম শেষত আপোনাৰ এই যোনখন এপ্লিকেশ্যন ফৰ্মখন আছে, এই এপ্লিকেশ্যন ফৰ্মখন ওলাই গ'ল। ত' এতিয়া আপুনি কলেজত কি কি ডকুমেণ্টছ জমা দিব লাগিব বা কলেজত আপোনাৰ কি কি ডকুমেণ্টছ লগত লৈ যাব লাগিব, ত' পোনপ্ৰথমে চাওক, আপুনি যেতিয়া অনলাইন আবেদন কৰিব, অনলাইন আবেদন সকলোখিনি ডকুমেণ্টছ যোনখিনি আপলোড দিছে, আপুনি আপলোড কি কি দিব লাগিব, যদি আপুনি ইশান উদয় কৰিছে তেতিয়া আপুনি আপলোড দিব লাগিব PRC বা ডমিচাইল আপুনি আপলোড দিব লাগিব। দুই নম্বৰতে আপুনি দিব লাগিব এই যোনখন জইন ইনকাম ভেৰিফিকেশ্যন চাৰ্টিফিকেট আছে আৰু যোনখন বনিফাইড আছে, এই দুখন আপুনি আপলোড দিব লাগিব। তাৰপিছত আপুনি প্ৰিভিয়াছ ইয়াৰ মাৰ্কশ্বীট আপলোড দিব লাগিব। তাৰপিছতে আপুনি আপলোড দিব লাগিব ইনকাম চাৰ্টিফিকেট বা ইনকাম এফিডেফিট আপলোড দিব লাগিব। ত' এই গোটেইকেইটা বস্তু আপুনি আপলোড দিব লাগিব। ত' এই যেতিয়া গোটেইকেইটা বস্তু আপলোড দিব, সেই আপলোড দিয়া যোনকেইখন ডকুমেণ্টছ আপুনি আপলোড দিছে, চাওক ইয়াত আপুনি যদি কাষ্ট চাৰ্টিফিকেট আপলোড দিয়ে তেন্তে আপুনি কাষ্ট চাৰ্টিফিকেট দিব নালাগে। বহুতে সুধি আছে কাষ্ট চাৰ্টিফিকেট আপলোড দিব লাগিব নেকি, এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচৰ চাৰ্টিফিকেট আপলোড দিব, সেইবিলাক বস্তু নালাগে ইয়াত আপলোড দিবলৈ। আপুনি যোনকেইখন আপলোড কৰিছে সেইকেইখনে আপুনি কলেজত জমা কৰিব লাগিব। ত' এই যোনকেইখন ডকুমেণ্টছ আপুনি আপলোড কৰিছে, সেই ডকুমেণ্টছকেইখন আপলোড কৰাৰ পিছত যোনটো আপোনাৰ এপ্লাই প্ৰচেছটো হৈ গ'ল, এপ্লাই প্ৰচেছটো হোৱাৰ পিছত আপোনাৰ এই যোনখন ফৰ্ম আছে, এপ্লিকেশ্যন ফৰ্ম আপোনাৰ যোনখন এখন ওলাব নেট কেফিৰ পৰা, চাওক এইখন আপোনালোকৰ এনেকুৱা এখন ওলাব। ত' এইখন আপুনি এইখনৰ সৈতে আপুনি যি যি ডকুমেণ্টছ দিছে, আপুনি ডমিচাইল হওক, PRC হওক, ইনকম এফিডেফিটখন হওক বা ইনকম চাৰ্টিফিকেটখন হওক, বা আপুনি যোনখন জইন ইনকাম ভেৰিফিকেশ্যনখন আছে আৰু লগতে এইখনে আপোনাৰ ষ্টুডেণ্ট বনিফাইডখন আছে, ত' এই গোটেইখিনি আপুনি যি যি ডকুমেণ্টছ আপলোড দিছে, প্ৰিভিয়াছ ইয়াৰ মাৰ্কশ্বীটখন আছে, বেংক একাউণ্ট আছে, বেংক একাউণ্টত আপুনি আপলোড দিব লাগিব, এই গোটেইখিনি ডকুমেণ্টছ আপুনি এটেচ কৰি পেলাই আপুনি কলেজত জমা দিব লাগিব। যোনটো কলেজ ভেৰিফিকেশ্যনৰ কথা সুধি আছে, বহুতে সুধি আছে কলেজত ভেৰিফিকেশ্যনটো কোনে কৰি দিব, সেইটো কলেজৰ ফালৰ পৰা আপোনালোকৰ ভেৰিফিকেশ্যন কৰিব, সেইটো আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে। আপুনি খালি অনলাইন দোকানত বা নিজে আপুনি নিজৰ লেপটপ বা নিজৰ মোবাইলত আপুনি জাষ্ট অনলাইনটো কৰক, অনলাইনটো কৰোঁতে আপুনি যোনখিনি ডিটেইলছ ফিল কৰিছে, ডিটেইলছৰ ওপৰত যোনখিনি ডকুমেণ্টছ আপলোড দিছে, সেই ডকুমেণ্টছখিনি আৰু লগতে এই অনলাইনখন শেষ কৰা হোৱাৰ পিছত এইখন যোনখন ফৰ্মখন ওলাব, এই ফৰ্মখন আপুনি কলেজত জমা দিব লাগিব কলেজ ভেৰিফিকেশ্যনৰ কাৰণে। কলেজত জমা দিয়ালৈকে আপোনাৰ দায়িত্ব শেষ, আপোনাৰ তাৰপিছত কলেজ ভেৰিফিকেশ্যন, ইনষ্টিটিউচন ভেৰিফিকেশ্যন, তাৰপিছতে মিনিষ্ট্ৰী লেভেল ভেৰিফিকেশ্যন, সেইখিনি ওপৰত বান্ধিব লাগিব বা পিছৰ পৰ্যায়খিনিত কৰি থাকিব। তাত আপুনি কোনো ধৰণৰ চেঞ্জ বা কোনো ধৰণৰ আপুনি
ধৰক নিজে কৰিব নোৱাৰে সেইখিনি কলেজৰ ফালৰ পৰা হ'ব, তাৰপিছত এনেকৈ এনেকৈ এটা ষ্টেপ বাই ষ্টেপ গৈ থাকিব ইউ জি চি লৈকে, তাৰপিছত আপোনাৰ পে'মেণ্ট আহিব। আৰু ছাৰ এই ক্ষেত্ৰত বহুতে সুধি আছে যে পে'মেণ্টটো মই পাম নে নাপাম, মই এপ্লাই কৰিছোঁ। ছাৰ পে'মেণ্টটো আপুনি এপ্লাই কৰাৰ সময়ত ক'ব নোৱাৰে যে মই এপ্লাই কৰিছোঁ মই পে'মেণ্ট পাম, আপোনাৰ হয়তো ৰিজেক্ট হৈ যাব পাৰে হয়তো আপুনি পাই যাবও পাৰে। তো পে'মেণ্টৰ কথা এতিয়াই ক'ব নোৱাৰে, বহুতে কমেণ্ট কৰিছে পে'মেণ্টটো মই পাম নে নাপাম। পে'মেণ্টটো আপুনি এপ্লাই কৰি থাকক, এপ্লাই কৰি থাকক, তাৰপিছত পাই নাপায় সেইটো পিছৰ কথা। এতিয়াই আপোনালোকে এপ্লাই কৰাৰ সময়তে পে'মেণ্ট পাম নে নাপাম হৈ থাকিলে তেনেকৈ নহয়, আপুনি পোনপ্ৰথমে এপ্লাইটো কৰি থাকক। তো মেইন কথা হৈছে আপুনি কলেজত জমা দিবলৈ হ'লে যোনকেইখন ডকুমেণ্টছ আপলোড দিছিলে এন এছ পিত আপোনালোকে এপ্লাই কৰোঁতে, সেই ডকুমেণ্টছখিনি জেৰক্স হ'ব বা এইটো ক্ষেত্ৰত মই এটা কৈ দিওঁ, আপোনালোকে বহুতে সুধিছে জেৰক্স আপুনি নিব লাগিব নে অৰিজিনেল ডকুমেণ্টছখিনি দিব লাগিব। তো ছাৰ এই ক্ষেত্ৰত আপুনি জেৰক্স দিলেও হ'ব আৰু অৰিজিনেল দিলেও হ'ব, কোনো ধৰণৰ তাত প্ৰব্লেম নাইকিয়া। কিন্তু যদি আপোনালোকে দিয়ে অৰিজিনেলখিনি দি দিব, কাৰণ চাওক আপোনাৰ যোনকেইখন ডকুমেণ্টছ বনাইছে, ডমিচাইলখন বনাইছে বা আপুনি ইনকাম এফিডেফিট বনাইছে বা আপোনাৰ পি আৰ চিখন অৰিজিনেলখন দিব, পি আৰ চি জেৰক্স দিব, কিন্তু ডমিচাইল, ইনকাম এফিডেফিট বা বনিফাইডখন, জইন ইনকাম ভেৰিফিকেশ্যনখন, এইখন আপুনি অৰিজিনেল দিলেও আপোনাৰ কোনো ক্ষতি নাই। কাৰণ যদি আপুনি পিছৰ বছৰ ৰিনুৱেল কৰিবলৈ চাই, ৰিনুৱেল কৰিবলৈ হ'লে আকৌ আপুনি এইখন বনাব লাগিব, যোনখন আপোনাৰ ইনকাম এফিডেফিট আৰু ইনকাম চাৰ্টিফিকেটেই হওক বা ডমিচাইল হওক, এইখন আপুনি আকৌ এবাৰ বনাব লাগিব, কাৰণ এবছৰলৈহে এইখন ভেলিডিটি থাকে। তো সেইকাৰণে এইখন অৰিজিনেলকেইখন দি দিলেও আপোনাৰ কোনো ধৰণৰ প্ৰব্লেম নাই, কাৰণ অৰিজিনেলখন দি দিলে ভাল হয় কিছুমান ক্ষেত্ৰত। তো যদি আপুনি অৰিজিনেলখন দিয়ে আপুনি জেৰক্স এটা ৰাখি থৈ দিব লগত যে এইখন মই দিছিলোঁ বুলি প্ৰুফ থাকিবৰ কাৰণে জেৰক্স এটা ৰাখি থৈ দিব পাৰে। আৰু যদি আপুনি জেৰক্সো দিয়ে জেৰক্স দি দিব পাৰে, মইতো দুটা জেৰক্স দিছিলোঁ, অৰিজিনেলখিনি দিয়া নাছিলোঁ, আৰু মোৰ তাত অলৰেডি অৰিজিনেল যোনবিলাক 19 আছে সেইখিনি আছেই, আৰু 20 মই কলেজত ইতিমধ্যে মই জমা দি থৈছোঁ বনিফাইডখনৰ চাইন আনিবৰ কাৰণে, কলেজত এইখিনি ডকুমেণ্টছ দিবলৈ কাৰণে মই এইখন কলেজত জমা দি থৈছোঁ, তাৰপৰা কলেজৰ চাইনটো মই সোমবাৰ বা মঙলবাৰ আনিম, তাৰপিছত মই মোৰ ৰিনুৱেল প্ৰচেছটো কৰিম। তো এইখিনি ডকুমেণ্টছে আপুনি যোনটো ইশানুদয় স্কলাৰশ্বিপ আছে বা যোনটো নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ আণ্ডাৰ ইশানুদয় বা মাইনৰিটিছ হওক, এইখিনি আপোনালোকে জমা দিবৰ কাৰণে কলেজত এই যোনখিনি ডকুমেণ্টছ আছে আপোনাৰ আপলোড কৰা, আৰু লগতে এই ফৰ্মখন এইখিনি আপোনালোকে কলেজত জমা দিব লাগে। তাত কোনো ধৰণৰ বেলেগ ডকুমেণ্টছ বা কোনো ধৰণৰ আপোনাৰ কাষ্ট চাৰ্টিফিকেট এইবিলাক আপলোড দিব বা জমা দিব নালাগে কলেজত। আৰু কলেজ ভেৰিফিকেশ্যনটো আপুনি কৰিব নোৱাৰে, সেইটো কলেজৰ ফালৰ পৰা কৰি দিব। আপুনি খালি দোকান এখনত বা নিজৰ লেপটপ বা মোবাইলতে অনলাইন প্ৰক্ৰিয়াটো বা অনলাইন যোনটো এপ্লিকেশ্যন প্ৰচেছ সেইটো আপুনি কমপ্লিট কৰি দিব পাৰিব। আৰু অনলাইন আপোনালোকে কেনেকৈ নিজৰ মোবাইলত কৰিব বা নিজৰ ডেস্কটপত কৰিব তাৰ ওপৰত ভিডিঅ' দিয়া আছে, ৰিনুৱেল কেনেকৈ কৰিব তাৰ ওপৰতো ভিডিঅ' দিয়া আছে সম্পূৰ্ণ প্ৰচেছৰ। তো সেইখিনি চাই আপুনি নিজৰ মোবাইলতে বা নিজৰ ডেস্কটপতে নিজৰ অনলাইনটো আপুনি কৰি ল'ব পাৰিব। তো এইখিনি আছিলে, এইখিনি এইটো ভিডিঅ'ত ইমানখিনি আছিলে আপোনালোক, যাতে আপোনালোকৰ সুধি থকাৰ কাৰণে কি কি ডকুমেণ্টছ আপুনি কলেজত জমা দিব লাগিব সুধি থকাৰ কাৰণে এই ভিডিঅ'টো আপোনালোকৰ কাৰণে বনাই দিলোঁ। আৰু ইয়াৰ ওপৰত আৰু মই ভিডিঅ' আগলৈ নিদিওঁ, আৰু এইটোৱে লাষ্ট ভিডিঅ' নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলৰ। যদি কিবা আপডেট আহে বা যদি কিবা নতুন টাইপৰ কিবা বস্তু আছে তাৰ ওপৰত মই ভিডিঅ' দিম, এনেই প্ৰচেছ, ৰিনুৱেল, এপ্লাই এইবিলাকৰ ওপৰত মই নতুন ভিডিঅ' নিদিওঁ আৰু। তো এইটো ভিডিঅ' ইমানখিনি আছিলে, ভিডিঅ'টো সম্পূৰ্ণ চাই সকলোকে ধন্যবাদ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব সকলো বন্ধু বান্ধৱীৰ সৈতে, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ ভিডিঅ' আগলৈকো পাই থাকিব। ধন্যবাদ, জয়া সম্পূৰ্ণ লগ পাম আকৌ এটা নতুন ইনফৰ্মেশ্যন সম্বন্ধীয় ভিডিঅ'ত।